হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো GNRC Medishop Recruitment 2026 private job in Assam 2026 online apply তো GNRC Medishopৰ ফালৰ পৰা বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে তো যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আজি এই ভিডিঅটো তেওঁলোকৰ কাৰণে শেষৰটো একেবাৰে মিছ নকৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে GNRC Medishop Recruitment 2026 9 post walk-in interview তো 9টা পোষ্ট মুকলি কৰা হৈছে গুৱাহাটী GNRC Medishopৰ ফালৰ পৰা ইয়াতে পোষ্ট কেটাৰ কাৰণে walk-in interview লোৱা হ'ব ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে warehouse picker and packer তো warehouse-ৰ পৰা যিসমূহ মেডিচিন সেই মেডিচিনসমূহ পিক কৰা আৰু পেক কৰা তো দুটাকৈ পোষ্ট মুকলি কৰা হৈছে টোটেল দুটা পোষ্ট মুকলি কৰিছে শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে মিনিমাম 12 পাছ বিচৰা হৈছে তো যিসকলে মেট্ৰিক পাছ বা হাই সেকেন্ডাৰী পাছ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব এজ লিমিট বিচাৰিছে 28 ইয়াৰ্স আৰু শিফটিংটো হৈছে ডে শিফট আপোনালোকে ডে শিফটত দিনত ডিউটি কৰিব পাৰিব উইকলি অফ সানডে তো প্ৰতি সপ্তাহৰ দেওবাৰে আপোনালোকে বন্ধ পাই যাব জব লোকেশনটো হৈছে পাঞ্জাবাৰীত এই পোষ্টটো মুকলি কৰা হৈছে আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 10000 টকা প্ৰতি মাহে দৰমহা পাই যাব প্লাস PF ESIC আৰু বোনাস লগতে গ্ৰেচুইটি আপোনালোকক এখিনি আপোনালোকৰ বেনিফিট পাই যাব জব ৰেসপন্সিবিলিটিজ কমিউনিটি মেনশন কৰা হৈছে গুটেখিনি এবা পঢ়ি ভালদৰে চাই লব যিসকল এলিজিবল হয় তেওঁলোকে পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ফাৰ্মাসী এসিস্টেন্ট এই বিভাগত 5টা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে পুৰুষসকলেহে আবেদন কৰিব পাৰিব পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা 12 পাছ বিচাৰিছে experience minimum 1 বছৰ experience থাকিব লাগিব working in any pharmacy তো any pharmacy কাম কৰা 1 বছৰ minimum experience বিচৰা হৈছে age limit 28 years বিচাৰিছে আৰু এই পোষ্টটো মৰ্নিং ডে ইভিনিং আৰু নাইট শিফট তো 4টা শিফটত আপোনালোকে কৰিব পাৰিব rotational weekly off তো rotational শিফটত আপোনালোকে কৰিব লাগিব আৰু প্ৰতি সপ্তাহৰ দেওবাৰে বন্ধ থাকিব জব লোকেশন কেটা হৈছে গুৱাহাটী ক্লাব হাতীগাঁও বেলতলা হেঙৰাবাৰী আৰু জুৰোড তো এইকেইটা লোকেশনত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব পোষ্টটো কৰাৰ বাবদ স্যালাৰি দিয়া হ'ব 11000 টকা প্ৰতি মাহে দৰমহা প্লাস PF প্লাস ESIC প্লাস পূজা বোনাস প্লাস গ্ৰেচুইটি প্লাস নাইট শিফট এলাউন্স তো এইখিনি আপোনালোকক বেনিফিট দিয়া হ'ব জব ৰেসপন্সিবিলিটিজ কমু ইয়াতে মেনশন কৰা হৈছে এই পোষ্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব বা কেনেকুৱা ধৰণৰ কি লাগিব ক্ৰাইটেৰিয়া তো সকলোখিনি আপোনালোকে ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব তাৰ পিছৰ পোষ্টটো মুকলি কৰা হৈছে ডেলিভাৰী বয় বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে এজ লিমিট 28 ইয়াৰ্স বিচাৰিছে এই পোষ্টৰ কাৰণে ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব লগতে আপোনালোকৰ দুচকীয়া বাহন থাকিব লাগিব ভেলিড ড্ৰাইভিং লাইসেন্স বিচৰা হৈছে MCWG শিফট হৈছে মৰ্নিং ডে আৰু ইভিনিং 3টা শিফটত এই পোষ্টটো মুকলি কৰা হৈছে rotational weekly off প্ৰতি দেওবাৰে বন্ধ পাই যাব লোকেশনটো হৈছে হেঙৰাবাৰী আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক 11000 টকা প্লাস PF ESIC পূজা বোনাস এইখিনি আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে not provided accommodation or food expenses তো এই পোষ্টটো কৰাৰ বাবদ থকা আৰু খোৱা আপোনালোকক দিয়া নহয় এই পোষ্টটো কৰাৰ বাবদ তো থকা আৰু খোৱাটো আপোনালোকে নিজে মেনেজ কৰিব লাগিব বাকি 11000 টকা দৰমহা প্লাস PF প্লাস ESIC প্লাস পূজা বোনাস আপোনালোকে পাই যাব তো জব ৰেসপন্সিবিলিটিজ কিনি মেনশন কৰা হৈছে গুটেখিনি ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট ড্ৰাইভাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে টোটেল এটা পোষ্ট এজ লিমিট 35 years বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব LMV should be able to drive Tata 407 তো আপোনালোকে Tata 407 টাইপৰ গাড়ী চলাব পৰা হ'ব লাগিব লগতে LMV ড্ৰাইভিং লাইসেন্স থাকিব লাগিব যি সকলৰ LMV ড্ৰাইভিং লাইসেন্স আছে সেই সকলে সেই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো মাজতে কোনোবা এজনে কমেন্ট কৰিছিলে ড্ৰাইভাৰৰ পোষ্ট আছে নেকি তো আপোনালোকে যদি ইন্টাৰেষ্টেড হয় বা আপুনি যদি ভিডিওটো চাই আছে এই ড্ৰাইভাৰৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশন হৈছে পাঞ্জাবাৰী এই পোষ্টটো কৰাৰ বাবদ দৰমহা দিয়া হ'ব 17000 টকা প্ৰতি মাহে দৰমহা প্লাস PF ESIC পূজা বোনাস এখিনি আপোনালোকে পাই যাব আৰু এই পোষ্টটোত আপোনালোকৰ থকা আৰু খোৱা দিয়া নহয় থকা আৰু খোৱাটো আপোনালোকে নিজে মেনেজ কৰিব লাগিব এপ্লিকেশ্যন ফিজ নীল এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে ফ্ৰী কে আবেদন কৰিব পাৰিব ইন্টাৰেষ্টেড পাৰসন সকলে গুৱাহাটী GNRC Medishop অফিসত যেতিয়া আপোনালোকৰ ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব তো ইন্টাৰভিউ লগত যিসমূহ আপোনালোকে ডকুমেন্ট লৈ যাব লাগিব ইয়াতে মেনশন কৰা হৈছে তো ডকুমেন্ট সমূহ হৈছে বায়োডাটা বা ৰিজিউম তো আপোনালোকৰ এখন আপডেটেড বায়োডাটা বা ৰিজিউম তাৰ এটা কপি লগতে এটা জেৰক্স কপিও লৈ যাব ইয়াৰ লগতে এনি আইডি কাৰ্ডছ তো আধাৰ কাৰ্ড পেন কাৰ্ড ড্ৰাইভিং লাইসেন্স তো যিকোনো এখন আপোনালোকে লৈ যাব আধাৰ কাৰ্ডখন পেন কাৰ্ড বা ড্ৰাইভিং লাইসেন্স ইয়াৰ অৰিজিনাল কপি লগতে ইয়াৰ ফটো ষ্টেট কপিও লগত লৈ যাব তো এইসমূহ ডকুমেন্ট আপোনালোকে ৱাক ইন ইন্টাৰভিউটো যাওঁতে লগত ৰাখিব লাগিব ৱাক ইন ইন্টাৰভিউটো লোৱা হ'ব 25 এপ্ৰিল অহাকালিলৈ ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব টাইমটো হৈছে আবেলি 3 বজাৰ পৰা সন্ধিয়া 5 বজালৈ ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ইয়াতে ভেন্যুটো দিয়া হৈছে GNRC Medishop হেঙেৰাবাৰী এড্ৰেছটো মেনশন কৰা হৈছে আৰু যিসকল আগ্ৰহী হয় তেওঁলোকে এই এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইয়াতে গুগল লোকেশনটো দিয়া হৈছে আপোনালোকে লিংকটো ডাইৰেক্ট ক্লিক কৰি গুগল লোকেশনত যদি যিসকলে চিনি নেপায় মেপত ডাইৰেক্ট গুগল লোকেশনত চাইও এই লোকেশনটোত গৈ ৱাক ইন ইন্টাৰভিউটো দি আহিব পাৰিব তো লাষ্ট ডেট মেনশন কৰা হোৱা নাই অহাকালিলৈ ইয়াৰ ৱাক ইন ইন্টাৰভিউ ডেটটো মেনশন কৰা হৈছে তো যিসকলে এই পোষ্টসমূহৰ কাৰণে আগ্ৰহী হয় তেওঁলোকে অহাকালিলৈ এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে পোষ্ট কেইটা আপোনালোকে কৰি থাকিব পাৰিব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সৰস্বতী শিক্ষা নিকেতনৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে হোষ্টেল ওয়াৰ্ডেন আৰু প্ৰাইমেৰী টিচাৰ তো এখন স্কুলৰ ফালৰ পৰা দুটাকৈ পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে হোষ্টেল ওয়াৰ্ডেনৰ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে প্ৰাইমেৰী টিচাৰৰ বিভাগত এই পোষ্ট কেইটাৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব অহাকালিলৈ 25 এপ্ৰিল টাইমিংটো হৈছে দিনৰ 10 বজাৰ পৰা আবেলি 1 বজালৈ ৱাক ইন ইন্টাৰভিউ আৰম্ভ হ'ব ৱাক ইন ইন্টাৰভিউ হৈ থাকিব তো যিসকল আগ্ৰহী হয় ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9435047258 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেইটাৰ বিষয়ে যদি এড কৰি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যিসকল আগ্ৰহী হয় আজিৰ ভিতৰত আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বৃন্দাবন সুইটছৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে বহুকেইটা প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ষ্ট'ৰ মেনেজাৰৰ বিভাগত তাৰ পিছতে আছে ফ্লোৰ মেনেজাৰ সেলস এক্সিকিউটিভ ৰিসেপশনিষ্ট একাউন্টস মেনেজাৰ ষ্ট'ৰ মেনেজাৰৰ যেটো পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে হাই সেকেন্ডাৰী পাছৰ পৰা ডিগ্ৰী পাছলৈকে ডিগ্ৰী ডিপ্লোমা সকলে আবেদন কৰিব পাৰিব ফ্লোৰ মেনেজাৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট হ'ব লাগিব সেলস এক্সিকিউটিভৰ কাৰণে 12 পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব ৰিসেপশনিষ্টৰ কাৰণে হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব আৰু যোনটো একাউন্টস মেনেজাৰৰ পোষ্ট এই পোষ্টৰ কাৰণে বিকম বা এমকম পাস হ'ব লাগিব লগতে টেলি আৰু ERP ওপৰত নলেজ থাকিব লাগিব জব লোকেশনটো হৈছে জু ৰোড গুৱাহাটী জু ৰোডত এই পোষ্ট কেইটা মুকলি কৰা হৈছে তো যিসকল আগ্ৰহী হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 26 এপ্ৰিললৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সিছ বেংকৰ ফালৰ পৰা
সেলস মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশনটো হৈছে যোৰহাট লোকেশনৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে ওয়াৰ্কিং ক্যাপিটেল মৰ্টগেজ লোন এক্সপেৰিয়েন্স ৰিকুৱাৰ্ড তো যি সকলে ওয়াৰ্কিং ক্যাপিটেল বা মৰ্টগেজ লোনৰ ওপৰত যি সকলে কাম কৰা এক্সপেৰিয়েন্স আছে তো সেই সকলে আবেদন কৰি ল'ব পাৰিব আৰু প্ৰিফাৰেন্স পাই যাব ইমিডিয়েট জয়নাৰ অৰ ক্যান্ডিডেট উইথ আপ 30 ডেজ নোটিস তো 30 দিনৰ ভিতৰত যি সকলে ইমিডিয়েট জয়নিং কৰিব তেওঁলোকে প্ৰিফাৰেন্স পাই যাব লগতে যোন সকল লোকেল ক্যান্ডিডেট ফ্ৰম প্ৰি বেংকস প্ৰিপেড তো সেই সকলেও প্ৰিফাৰেন্স পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক পাৰ্টি সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব এই পোষ্টসমূহৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে আবেদনৰ লিংকটো লাগে তো ভিডিওৰ ডেসক্ৰিপচনত আমাৰ টেলিগ্ৰামৰ লিংক দিয়া থাকিব তাতে ডাইৰেক্ট ক্লিক কৰি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাইলছ ব্ৰনছন ৰেসিডেন্সিয়েল স্কুল পোষ্টটো মুকলি কৰা হৈছে মাইলছ ব্ৰনছন ৰেসিডেন্সিয়েল স্কুলৰ ফালৰ পৰা প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ডিএন অফ ষ্টুডেন্টস একাডেমিক কোঅৰ্ডিনেটৰ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে টিজিটিস পোষ্ট গ্ৰেজুৱেট টিচাৰ ট্ৰেইনাৰ গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে সাবজেক্টসমূহ হৈছে কম্পিউটাৰ সায়েন্স আইটি ইনফৰমেটিক্স প্ৰেক্টিস ৰবটিক এণ্ড এআই পলিটিকেল সায়েন্স আৰু সাইকোলজি এই সাবজেক্টসমূহ পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে ফিজিকেল ইনষ্ট্ৰাক্টৰ কোচ বেডমিণ্টন শিকোৱা টেবুল টেনিস শিকাবৰ কাৰণে স্কোৱাশ জিমনাষ্টিক ভলিবল সুইমিং তো এইখিনি শিকাব পৰাকৈ কোচৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে অফিচ ষ্টাফৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে লাইব্ৰেৰিয়ান অফিচ এক্সিকিউটিভ ফ্ৰণ্ট অফিচ এক্সিকিউটিভ এডমিনিষ্ট্ৰেশ্যন কাউন্সিলৰ একাউন্টেন্ট সিস্টেম এডমিন ডিটিপি সিকিউৰিটি গাৰ্ড নাৰ্ছ ওয়ার্ড বয় আৰু কুক তো যোনটো অফিচ ষ্টাফৰ বিভাগত পোষ্ট আছে বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে তো যি সকলে এনেকুৱা ধৰণৰ পোষ্ট প্ৰায়ভাগ বিচাৰি থাকে তো আপোনালোকে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব এলিজিবিলিটি পোষ্ট গ্ৰেজুৱেট উইথ বিএড বিচৰা হৈছে পোষ্টসমূহৰ কাৰণে পোষ্ট গ্ৰেজুৱেট যি সকলে কৰিলে শিক্ষকৰ পোষ্টকেইটাৰ কাৰণে পোষ্ট গ্ৰেজুৱেট বিএড বিচাৰিছে প্ৰিপেড পাই যাব যোন সকলৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিপেড পাই যাব তো বাকি সকল পোষ্টৰ কাৰণে হায়াৰ সেকেন্ডাৰী পাস গ্ৰেজুৱেট ডিপ্লোমা 10 পাস সকলেও আবেদন কৰিব পাৰিব ওয়াকিং ইন্টাৰভিউ লোৱা হ'ব এই পোষ্টকেইটাৰ কাৰণে 25 এপ্ৰিল অহাকালিলৈ ওয়াকিং ইন্টাৰভিউ লোৱা হ'ব টাইমিংটো হৈছে 9:30 ৰ পৰা 1:30 লৈকে ওয়াকিং ইন্টাৰভিউ লোৱা হ'ব আৰু ৰেজিষ্ট্ৰেচন কৰিব লাগিব 9 বজাৰ পৰা 11 বজাৰ ভিতৰত তো আপোনালোকে অলমোস্ট তাত আপোনালোকে 8:30 মানত পাই যাবগে লাগিব 9 বজাৰ পৰা ৰেজিষ্ট্ৰেচন আৰম্ভ হৈ যাব আৰু ওয়াকিং ইন্টাৰভিউ যোনটো ইন্টাৰভিউ টাইমটো ষ্টাৰ্ট হ'ব 9:30 ৰ পৰা 1:30 লৈকে ভেন্যুটো দিয়া হৈছে বৰজাৰ গুৱাহাটী ইয়াতে যোনটো এড্ৰেছ মেনশন কৰা হৈছে তাতে আপোনালোকে গৈ যিসকল আগ্ৰহী হয় তেওঁলোকে ইন্টাৰভিউটো এটেন্ড কৰি ল'ব যিসকলে ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে এই পোষ্টসমূহ কৰি থাকিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে তিনটাকৈ 6901270954 আনটো হৈছে 9508889959 আৰু এটা হৈছে 9864023638 তো এই নম্বৰ তিনটা যোগাযোগ কৰি পোষ্টকেটাৰ বিষয়ে যদি ইয়াতকৈ দেখাৰো কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আনমোল ইণ্ডাষ্ট্ৰি লিমিটেড তো পোষ্টটো মুকলি কৰা হৈছে আনমোল ইণ্ডাষ্ট্ৰি ফালৰ পৰা এক্সিকিউটিভ প্ল্যান এইচআৰ বিভাগত জব লোকেশন হৈছে গুৱাহাটী এলিজিবিলিটি এমবিএ এমএসডব্লিউ পিজিডিএম ইন এইচআৰ বিচৰা হৈছে তো যিসকল ক্যান্ডিডেটে এমবিএ এমএসডব্লিউ পিজিডিএম কৰিলে তো তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে প্ল্যান ফেক্টৰী এইচআৰ এক্সপেৰিয়েন্স তো যিসকলৰ এক্সপেৰিয়েন্স আছে 1 পৰা 3 বছৰ প্ল্যান বা ফেক্টৰী এইচআৰ ওপৰত সেই সকলে আবেদন কৰিব পাৰিব আৰু নলেজ বিচৰা হৈছে লেবাৰ লজ এণ্ড কমপ্লেইন্সৰ ওপৰত তো যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 এপ্ৰিললৈকে
পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চিমেক্স গ্লোবেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে ট্ৰেইনাৰ বিভাগত মুকলি কৰিছে কোৱালিটি কন্ট্ৰোল আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ট্ৰেইনাৰ মাইক্ৰোবায়োলজিষ্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বি ফাৰ্ম এম ফাৰ্ম বিএসসি এমএসসি কেমিষ্ট্ৰি মাইক্ৰোবায়োলজি সাবজেক্টত যিসকলে বি ফাৰ্ম এম ফাৰ্ম বিএসসি এমএসসি কৰিলে সেই সকলে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স 2 বছৰ বিচৰা হৈছে লগতে ফিচাৰ কেন এপ্লাই ফিচাৰ সকলেও আবেদন কৰিব পাৰিব বুলি মেনচন কৰা হৈছে জব লোকেশনটো হৈছে গুৱাহাটী যিসকল ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনচন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 26 এপ্ৰিললৈকে পোষ্টকেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শালিমাৰ কোপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে এসিস্টেন্ট মেনেজাৰ একাউন্টছৰ কাৰণে জব লোকেশন গুৱাহাটী অসম এক্সপেৰিয়েন্স 3 ৰ পৰা 5 বছৰ একাউন্টছ আৰু ফাইনেন্সৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ কাৰণে স্কিল বিচাৰিছে জিএসটি টিডিএস টেলি ইআৰপি এমএস এক্সেল তো এইখিনি ভালদৰে আপোনালোকে জানিব লাগিব তো যিসকল আগ্ৰহী হয় এলিজিবিলিটি ক্যান্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট মেনেজাৰ ৰোলৰ বিভাগত ইয়াতে পোষ্ট মুকলি কৰিছে প্ৰজেক্ট মেনেজাৰ বিভাগত ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যনৰ কাৰণে শিক্ষাগত অৰ্হতা বিটেক আৰু ডিপ্লোমা বিচৰা হৈছে ফিচাৰ এণ্ড এক্সপেৰিয়েন্স ক্যান্ডিডেট কেন এপ্লাই তো যিসকল ফিচাৰ ক্যান্ডিডেট আৰু যিসকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট দুইসকলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তো তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনচন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটোকে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে বা যিসকলে আবেদন কৰিব বিচাৰে ভিডিওৰ ডেসক্ৰিপচনত আমাৰ টেলিগ্ৰামৰ লিংক দিয়া আছে তাতে আপোনালোকে ভিজিট কৰি টেলিগ্ৰামত ডাইৰেক্ট ইয়াৰ জবটোৰ গোটেই ডিটেইলছ সহ পাই যাব আৰু তাতে আপোনালোকে মেইলত বা কন্টাক্ট নম্বৰত গৈ যোগাযোগ কৰি পোষ্টকেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সো আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ' সৈতে লগ পাম অহাকালিলৈ